নমস্কার দৰ্শকসকল বিৰতি পিছত পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকৰ বাবে আপুনি কিয় বকি আছে আপোনাৰ ইণ্টাৰভিউ লবলৈ হে আপোনাক মাতিছে ও মাই গড সৰি গেছ মুখ সৰি নহয় একেটা কক সৰি দাদা ওৰা মেৰ কিন্তু মোৰ কথা হয় ৰাম আপোনালোকে কি কথা কৰিব এই ককা দেউ আপুনি সমাজৰ এজন অংগুলিমালক বাল্মীকি বনালে ও এটা পার্মানেন্ট পোষ্ট দিলে অংগুলিমালক বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।